মাইক্রোসফট ওয়ার্ডৰ পেৰাগ্ৰাফ আৰু এৰেঞ্চৰ ব্যৱহাৰ প্ৰথমতে পেজলেটত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এইটো অপশ্যন দেখাব এনেধৰণে ইয়াত আছে পেৰাগ্ৰাফত আছে লেফ্ট ৰাইট বিফৰ আৰু আফটাৰ ইয়াৰ কাম কি আমি যিখিনি ৱাৰ্ড আমি লিখি লওঁ সেইখিনি প্ৰথমতে ছিলেক্ট কৰি ল'ব লেফ্টৰ যিটো জিৰ' চেণ্টিমিটাৰ আছে যদি মাইনাছত যায় তেতিয়াহ'লে লেফ্টে বেছি যাব এনেধৰণৰ আৰু যদি প্লাছত আহে তেতিয়াহ'লে ইপিনেদি বেছি আহি যাব গতিকে 0.8 আহিছোঁ 0.8 মানে কি এইখিনি আহি গৈছে আৰু যেতিয়া মই 0.0 যদি দিওঁ তেতিয়াহ'লে 0 হ'লে এইখিনি আহি যাব ঠিক তেনেদৰে ৰাইটৰটো এইখিনি আছে ৰাইটৰ পৰা যদি আমাক মানে অলপ বেছিকৈ লাগে ইয়াত তলতে ক্লিক কৰি দিওঁ অঁ মাইনাছ কৰি দিম এনেকৈ বেছি হ'ব আৰু যেতিয়া মাইনাছ কমাই দিম তেতিয়াহ'লে এইটো এনেকৈ ঠিক ধৰণে কমি আহিব এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ যিমান কমি আছে সিমান কমি আহি আছে ইয়াতে ক্লিক কৰিও আমি লিখি দিব পাৰোঁ আমাক 3 লাগে 3 চেণ্টিমিটাৰ আমি এইটো কাটি ছিলেক্ট কৰি ডাইৰেক্ট যদি 3 মাৰি দিওঁ এটা 3 চেণ্টিমিটাৰ আহি গ'ল এনেকুৱা ধৰণৰ 0 লাগে 0 ক্লিক কৰি এণ্টাৰ মাৰি দিম ঠিক তেনেকৈ বিফৰ আৰু আফটাৰ তেনেকুৱা হ'ব তলত যাই যাব ইটো হ'লে ওপৰত যাই যাব ইটোৰ তলততো আমাৰ লিখা নাই বেছি সেইকাৰণে তলত আহিছে আৰু ওপৰত যাব সেইখিনি চিষ্টেম এই পেৰাগ্ৰাফখিনিও লগতে চাব পেৰাগ্ৰাফটো কেনেকৈ চেঞ্জ হৈ আছে এইটো এইটো পেৰাগ্ৰাফটো কিমান কেছ লৈছে তেনেকুৱা ধৰণৰ 0 কৰিলে 0 হৈ যাব চাই ল'ব ইয়াৰ পিছত আছে আমাৰ এৰেঞ্চত আছে এইটো পজিশ্যনবিলাক হাইড হৈ আছে এইবিলাক কি দিছে যেতিয়া আমি ধৰক কিবা ফটো বা কিবা ইউজ কৰোঁ ধৰক ইনচাৰ্ট পিকচাৰ এখন ইউজ কৰিলোঁ আমি এতিয়া এই পজিশ্যনটোত ইয়াতে কিন্তু ফৰ্মেট আহি গৈছে এইটো পজিশ্যন অবজেক্ট আহি যাব এইবিলাক আহি গৈছে এইবিলাক আমি আগতে পাইছোঁ ফটো কিবা হওক ইনচাৰ্টতে পাইছোঁ এতিয়া আমি ফেচলেটত অপশ্যন আছে এইটো পজিশ্যন এই পজিশ্যনটো আমাৰ লেফ্টত আছে চেণ্টাৰ লাগিলে চেণ্টাৰ ৰাইটত লাগিলে ৰাইট মাজত লাগিলে মাজত এইবিলাক পজিশ্যনটো চেঞ্জ কৰিব পাৰোঁ আৰু অপটেক্সত যে আমি কি কৰিব পাৰোঁ থ্ৰ এইটো পাইছোঁ আমি আগতে থ্ৰ কৰি পেলাব নিব পাৰোঁ প্ৰিং ফ্ৰণ্ট ওপৰৰ ফটো তলত কাৰণে ট্ৰেঞ্চফাৰ কৰা নাই দুখন ফটো আছে এখন তলত লাগে বা এখন ফটো লাগে এই যে প্ৰিং টু ফ্ৰণ্ট আৰু চেণ্ড টু বেক এখন ফটো বেকত লাগে ধৰক এখন ফটো চেণ্ড টু বেক কৰি দিম ইয়াৰ ওপৰত যদি ফটোখন থাকে এনেধৰণে আমি এইখিনি বস্তু ব্যৱহাৰ কৰিব পাৰোঁ এইখিনি ইয়াৰ কাম আৰু বাকী একো নাই তেতিয়াহ'লে নেক্সটত ৰেফাৰেঞ্চৰ বিষয়ে আমি শিকিম